দর্শক মণ্ডলী, আজি মই আপোনালোকৰ আগত আনিছো এবিধ জলচৰ পক্ষী আৰু জীৱিত চৰাই আপোনালোকে বাইক দেখি থাকে চহৰ অঞ্চলত কম দেখি য'ত বিল আছে, খাল আছে, জলাহ আছে, সেইবিলাকত চহৰলৈ দেখা পায়। আৰু আমাৰ গাঁও গাঁও অঞ্চলৰ যিবিলাক জলাহ আৰু এনে হ্ৰদ নদী ডাঙৰ নদী সৰু নদী সকলোতে পোৱা যায়। এইবিধ চৰাই আমাৰ মানে অসমতে বিভিন্ন জেগাত বিভিন্ন নাম নিশ্চয় আছে, কিন্তু এইটো চৰাই ঠেকৰ বুলি কৈছোঁ আমি, আৰু বহু ঠাইত হেৰি বুলি কয়, নল ঠেকৰ বুলি কয়। গতিকে আমি আৰু ইয়াতে কওঁ ঠেকৰ। ইয়াৰ অৰ্ডাৰটো হ'ল দুই ফৰ্মিচ অৰ্থাৎ বৰ্গ, আৰু গোত্ৰটো হ'ল ৰেলিটি। এই ৰেলিটি গোত্ৰটোত আমাৰ কাম চলাই ডাউ গৌ জলগুমা এইবিলাক চলাই অন্তৰ্ভুক্ত হয়। এটা ডাঙৰ এটা গোত্ৰ, আৰু এই গোত্ৰটো গোটেইখিনি চলাই কথা মই এটা ফলৰ পৰা সৰু কৰি যাব বিচাৰিছোঁ। আৰু এই চৰাইবিধৰ ইংৰাজী নামটো এনে আমি সচৰাচৰ কওঁ কুট, চি অ' অ' টি, কুট। আৰু য'তে ত'তে পোৱা যায় কাৰণে কমন কুট হয়। আৰু এটা নাম আছে ইউৰেছিয়ান কুট, ইউৰোপতো পোৱা যায়, এছিয়াতো পোৱা যায় কাৰণে ইউৰেছিয়ান কোৱা। যদিও ইউৰেছিয়ান পোৱা যায়, ইউৰোপৰ পৰা আকৌ উত্তৰ আমেৰিকা, মধ্য আমেৰিকা, আফ্ৰিকা এইবিলাকলৈ চৰাইটোৰ বিস্তৃতি লাভ কৰিছে। কাৰণে এইবিধ চৰাই বিশ্বৰ প্ৰায়ভাগ নগৰ পক্ষীৰ বিষয়ে জানিব বিচৰা মানুহবিলাকে জানে। আৰু ইয়াক আপোনালোকে দূৰৰ পৰা দেখিলে ভাবিব এইবিধ সৰু হাঁহ বুলি, হাঁহ যেন দেখি, কিন্তু হাঁহ নহয়, সত্তৰ এহেজাৰ গুণা। সেইকাৰণে কিন্তু দূৰৰ পৰা গোটেই হুবহু সৰু হাঁহ। ইহঁতৰ দেহটো দূৰৰ পৰা দেখা পায় ক'লা, আৰু সত্ৰ বগা যদিও অকণমান ডাৰ্টি হোৱাইট, অকণমান মানে অপৰিষ্কাৰ বগা, কিন্তু সত্ৰ কিৰে উজ্জ্বল বগা নহয়, যাক আমি সংস্কৃতত কওঁ তিলক। তিলক মানে হ'ল সত্ৰ। গতিকে এই পুত্ৰক লৈয়ে বহুতে তাৰ নামটো ৰাখিছে। আৰু ইহঁতৰ দেহটো পাতল কলো কলো ক'লা, নেচলেটি ব্লেক বুলি কওঁ, আৰু ডিঙিৰ পৰা মূৰলৈকে এইখিনি গাঢ় ক'লা। সেইকাৰণে এই সংস্কৃত ভাষাত ইহঁতৰ নাম দিছে কাৱাবস্ত্ৰ, মানে কাউৰীৰ দ্বাৰা কাউৰীৰ দৰে বস্ত্ৰ পিন্ধা চৰাইৰ কাৰণে কাৱাবস্ত্ৰ নাম দিছে। আৰু সংস্কৃত পণ্ডিতসকলে নাম দি থৈছে জলপথ, কিন্তু ৰংটো চাই দিছে সেইটো নাম। গতিকে এই চৰাইবিধৰ হ'ল টিকাৰী, হিন্দী নামটো হ'ল টিকাৰী। টিটিকাৰী মানেও ফট, এই ফটৰ ওপৰত গুৰুত্ব দিয়ে হিন্দী ভাষাত নামটো ৰাখিছে। আৰু বঙালী ভাষাত কয় জলকুকুট, তেলেগু ভাষাত কয় দশাৰী, দশাৰী মানুহ তিলক অৰ্থাৎ প, বা বল্লিক কদি, মাৰাঠী ভাষাত কয় পুন পনাৰ, গুজৰাটী ভাষাত কয় দশাৰী, দশাৰী মানুহ পটে ফটক কেন্দ্ৰ কৰি নামবিলাক দিছে। আৰু শ্ৰীনগৰ কাৰোবাৰ কাশ্মীৰৰ ভাষাত কৈছে কলৰু, মমণিপুৰক কৈছে পৰম, কচ্ছ উপকূলক কৈছে কদ্দি। গতিকে এটা চৰাইৰ বিভিন্ন ঠাইত যিহেতু আমি নামবিলাক পালোঁ, মানে সেইবিলাক ঠাইত এবিধ চৰাই অজস্ৰ আছে। আৰু এটা কথা মানে ভাল লাগে কি, 2004 চনৰ ঠাণ্ডা দিনত ডিচেম্বৰ মাহত আমি আঠজনীয়া দল এটা মানে গৈছিলোঁ WWFৰ মেম্বাৰ হিচাপে। যাওঁতে তাতে আমাক মানে প্ৰৱেশ কৰিব দিলে, পইচা লোৱা নাই, এনেই বিশ টকাকৈ লয় টিকেট,
আমার পড়া টিকেট লওয়া নাই, ডুবগুলো ডুবলে আপনার কার্ড দেখবা কারণে। আচ্ছা আমি সময় গেল, গতিকে সময় লই যে দেখা যায় সাপলত ঠান্ডা বতৰ, পানি নাই, কিন্তু অজস্র চলায়। কিন্তু অলপ পিছতে ঠিক 8:30 বজাতে এনেকুৱা পানী হৈ গ'ল, তেতিয়া মই তেওঁলোকক সুধিলোঁ এইখন জেগাটো হ'ল ৰাজস্থানৰ ভৰতপুৰ, ভৰতপুৰ বোলে পক্ষী অভয়াৰণ্য বুলি কয় আৰু কেওলা দিও ৰাষ্ট্ৰীয় উদ্যান বুলিও কয়। তাৰপিছতে গৈ গৈ আগবাঢ়ি থাকোঁতে একেবাৰে আমাৰ লগত যোৱা আমাৰ ল'ৰা ভণ্টিৰ ছোৱালী বাগেন কোনোমাই ইহঁতে মানে যাব নোৱাৰা হৈছিল, মানে চাইহে থাকিল কেওফালে চলাই কেওফালে চলাই, আৰু মানে এনেকুৱা দিনন্দিয়া পৃথিৱী এখন ৰাজস্থানত আছে। গৈ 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 দেখা পালোঁ এই চৰাইবিধৰ মানে পানীৰ ব্যৱস্থাটো এনেকুৱাকৈ দিছে, ছয় ঠাইত দিছে চৰকাৰৰ ফালৰ পৰা কৰ্তৃপক্ষই, ছয় ঠাইত মানে মানে পাইপ পুতি দিছে, যি যেন ঠাণ্ডা দিন নহয় মানে বাৰিষাৰ দিন এনেকুৱাকৈ পানীৰে উপচাই দিছে। তাত একেবাৰে এই ঢেকৰ চৰাই কোদ চৰাইবিধ ইমান সহস্ৰাধিক, বহুত সহস্ৰাধিক আৰু আহিহে আছে, আহিহে আছে। দেখি দেখি একেবাৰে বিমোহিত হৈ গ'ল, যাব নোৱাৰা গ'ল, ক'তো যাব নোৱাৰা গ'ল, এই সিহঁতকে চাই থাকিলোঁ বহুত সময়। চাই থাকি দেখা পালোঁ যে এইবোৰ ৰংবিলাক এই ফিচাখনৰ মানে অকণমান কলাৰ মাজত বগা থাকে আৰু দেউকাৰ তলৰ ছাইডটো বগা থাকে। আৰু আমাৰ অভয়াৰণ্যবিলাকতো পায়, আমাৰ ইয়াতে আকৌ পানী নহ'লে আমাৰ ছিষ্টেম নাই, আমাৰ ইয়াতে এনে মানে মানে পৰিৱেশে আমাৰ সুন্দৰ, গতিকে বৰ প্ৰাকৃতিকভাৱে পানী পোৱা যায়, গতিকে আমাৰ ইয়াত আছে। কিন্তু এনেকৈ হাজাৰ হাজাৰ কিন্তু আমি আমাৰ ইয়াত দেখা নাপাওঁ, আমাৰ ইয়াত কমকৈ দেখা পাওঁ। আমাৰ যিবিলাক দলনি পিটনি জলাহ বিল নদী হ্ৰদ এইবিলাক য'তেই যাওঁ ত'তে কিন্তু আছে, কিন্তু হাজাৰ হাজাৰ নাই। আৰু ইহঁত হ'ল যদিও ইহঁতে আমাৰ ঠাই ঠাইকে বসতি পৰা চলাই, তথাপি ইহঁতৰ স্বভাৱবিলাক মাইগ্ৰেটৰী মানে পৰিভ্ৰমণকাৰী চলাই। ইহঁতে পৰিভ্ৰমণ কৰোঁতে একেবাৰে ইউৰোপৰ পৰাও যায়, আমাৰ ফালৰ পৰাও যায়, আমাৰ মধ্য এছিয়া পশ্চিম এছিয়া দক্ষিণ এছিয়া এইবিলাকৰ পৰাও যায়, উৰাত বৰ পাকৈত, গতিকে ইহঁতে উৰি উৰি গৈ একেবাৰে বহুত দূৰ পাই যায়। আনকি মিষ্টাৰ এল্ডাৰটনৰ যিখন বাৰ্ডছ অৱ ৱৰ্ল্ড, এল্ডাৰটনে লিখিছে যে ইহঁতে ব্ৰিটেইনত বহুত থাকে, গ্ৰেট ব্ৰিটেইনত, গ্ৰেট ব্ৰিটেইনৰ ওচৰৰ পৰা। আৰু তেখেতে আৰু লিখিছে ইউৰোপ মহাদেশ হৈ বিস্তৃতি লাভ কৰি নিউজিলেণ্ড অষ্ট্ৰেলিয়া নিউগিনি এইবিলাকলৈও মানে বিয়পি আছে। আৰু বিশ্বকোষৰ মতে এনে উত্তৰ আমেৰিকা, গ্ৰেট ব্ৰিটেইন আৰু মধ্য এছিয়া পশ্চিম এছিয়া এইবিলাকতো পোৱা যায়। আৰু আমাৰ চেলিমেলিয়ে কৈছে ভাৰতবৰ্ষ, ম্যানমাৰ, বাংলাদেশ, শ্ৰীলংকা আৰু দক্ষিণ এছিয়াৰ পাৰ্শ্বৱৰ্তী দেশসমূহ এইবিলাকত পোৱা যায় বুলি কৈছে। গতিকে এই চৰাইবিধে আমাৰ ইয়াতে মানে যেতিয়া ইয়াতে পৰিভ্ৰমণত যায় তেতিয়া হাজাৰ হাজাৰ লগ লাগি থাকে। যেতিয়া বসন্তকাল আহে, স্প্ৰিং আহি পায়, আমাৰ ঠাণ্ডা যোৱাৰ পিছত বসন্ত আহি যায়, অহাৰ পিছত ইহঁতে সংসাৰ পতাৰ মন এটা আৰম্ভ কৰে, কৰি পেলাই ইহঁতে দুটাই দুটাই লগ লগা আৰম্ভ কৰে, দুটাই দুটাই লগ হৈ বাঁহ ক'ত সুন্দৰকৈ বনাব পাৰি মানুহে নেদেখা ঠাইত, এনেকুৱা মানে দলনি মেটেকাৰ মাছ, তৰাৰ মাছ, তৰা আপোনালোকে দেখিছে নে নাই, মানে মানে ওখ ওখ মানে মানে পানীত হোৱা এবিধ উদ্ভিদ, বৰ ধুনীয়া গন্ধ এই তৰাৰ মাছ, আৰু বিভিন্নাৰ নিচিনা বটা এই নলসাগৰী এইবিলাকৰ মাজে মাজে পানীত থকা এটা ছাইডত মানে পানীৰ আশ্ৰয়ত, আৰু সেইবিলাকত সিহঁতে বাঁহ সাজে। আৰু খাদ্য বহুত পায় আমাৰ দক্ষিণ এছিয়াত, আমাৰ অসমতো অপৰ্যাপ্ত খাদ্য, মাছ সিহঁতে যিটো খায়, আৰু সিহঁতে এটা ভাল বস্তু কি খায়, উদ্ভিদৰ আগটো খায় বেছিকৈ, এই মানে মাটি ধোৱা উদ্ভিদ, পানী ধোৱা উদ্ভিদ, চেঁচুৰি
আর এটা বিভিন্ন জলজ উদ্ভিদ জলজ উদ্ভিদ খাই খাই উঠি আকৌ ইনচেক্টবিলাক খায় জলজ ইনচেক্ট জলজ ইনচেক্ট তাৰ উপৰি কি আমাৰ মাটিত থকা যিবিলাক ডাঙৰ ডাঙৰ ডাঙৰকৈ কি কেঁচু সৰু কেঁচু সেইবিলাকক পইতা চৰা উলচিৰিঙা পখিলা জীয়া বুলি কয় আমাৰ ফালে কয় গাঁৱনি সেইবিলাকো খায় দেখা পাইছোঁ আমি গতিকে ইহঁতৰ শা খাদ্যৰ সেইখন হ'ল তালিকা আৰু এই যে বাঁহটো সাজি পেলাই কণী সাতটা আঠটা কেতিয়াবা দহটাও পাৰে আৰু য'ত অপৰ্যাপ্ত খাদ্য পায় তাত দহটা বা বাৰটা কণী পায় কণীৰ ৰংটো আমি দেখা পাইছোঁ এই পুৰণা শিল কিছুমান থাকে বা বগাও নহয় মুগাও নহয় এনেকুৱা শিল মুগা ৰঙৰ ফুট ফুট থাকে মুগা ৰঙৰ ফুট ফুটে কণীটো ডাঙৰ আমাৰ মানুহে বৰ অন্যায় কৰে মেটেকাৰ মাজেদি বা ঘাঁহ কাটিব যাওঁতে দল কাটিব যাওঁতে গৰুৰ কাৰণে বা মহৰ কাৰণে কাটিব যাওঁতে সিহঁতৰ বাঁহ দেখা পায় বাঁহ দেখা পালে কণীকেইটা লৈ আহে আহি পেলাই খাই পেলায় আৰু কি কিছুমানে কৰে কি মানে কণী নোপোৱা সময়ত যেতিয়া পোৱালি পালে এই পোৱালিয়ে মাকটোকেইটাকতো পোৱা নাযায় পোৱালিকেইটাকে লৈ আহে বৰ অন্যায় কৰে মানুহবিলাকে এতিয়া পোৱালিকেইটা অনাৰ পিছত যিটো দৃশ্য দেখা যায় সেই বাঁহটোৰ ওপৰত দুয়োটাই ধৰফৰ ধৰফৰাই ডেউকা কমাই থাকে ডেউকা কমাই ঘূৰি থাকে ঘূৰি থাকে এইটো এইটো বেদনা হত হোৱাৰ কথা দেই বহুত দুখ লাগে মোৰ হ'লে বহুত দুখ লাগে মানে চকু চকু মানে ওলাইছে আমি সৰুতে দেখা পাইছিলোঁ এইবিলাকত মোৰ জন্মভূমিত শালমৰাত মেলিপাৰা বুলি এখন মানে দলনি আছে মেলিপাৰা গাঁওখনৰ মানে আগেদি দলনি গোসাঁই ডবা ভক্তৰ ডবা এইবিলাক মানে পানীয়ে পানী আৰু দলনিত বাঁহ মানে নানা পানী লৈ গৈছিলোঁ এজন ডাঙৰ ল'ৰাই মোক ক'লে তই যাবি নেকি মই গ'লোঁ দলনিলৈ মই নানা এখন উঠি গ'লোঁ নাৱত সেইদিনাই মই প্ৰথম উঠিছোঁ 1952-53 কথা গতিকে তেতিয়া 50 চনমানৰ কথা আৰু সৰু কালো আমাৰ গতিকে এই উঠি যাওঁতে এইটো সেই চৰাই মাত শুনিলে এনেকৈ শুনি হে কণী আছে কণী আছে ইয়াতে বোলে বাঁহ আছে এইবুলি ক'লে এই বাঁহ আছে বুলি গম পাই গ'ল নাওখন লৈ গ'ল না দলৰ ওপৰত দি তেতিয়া দেখে যে একে বাঁহ আছে মাকদুন মাকে দেউতাকে উঠি গ'ল ইমান বেয়া লাগিছে দহটা কণী আছিলে গোটেইকেইটাই এখন গাঁও সমস্যাত বান্ধি লৈ আহিল না বা মই বৰ মানে দুখ পাইছোঁ আহি পেলাই মোৰ পিতা ক'লোঁ মাক ক'লোঁ কওঁতে কৈছোঁ তই কিয় কৰিলি মানে পাপৰ ভাগ ল'বৰ কাৰণে মই কৈছোঁ মইতো নাজানো মোক কৈছে নানাও উঠি লাগিব সেইকাৰণে মই উঠি গ'লোঁ তুমি যাই এনেকুৱা এটা কাণ্ড হ'ব মই নাজানো আজি বাৰু এতিয়াও নমনা কৰা এইবুলি মই একেবাৰে কিয় বুলি কৰিলোঁ প্ৰতিজ্ঞা কৰিলোঁ গতিকে মই যোৱা নাই মোক যাতে পাপৰ ভাগ নলয় ঈশ্বৰে সেইবুলি সেৱা কৰিছোঁ হয় আমাৰ দেশৰ বিভিন্ন জলাভূমিত পায় আৰু এনেই কয় যে এইটো লেকছ এণ্ড ৰিভাৰ্ছ মাছ মানেতো মই ক'লোৱে মানে দলনি পিটনি আৰু মানে পৰিষ্কাৰ পানীৰ যিবিলাক ঠাই তাত ইয়াতে মই বসতি কৰি খুব ভাল পায় আচ্ছা মেইন কথা এটা এইবিধ চৰাই যে আমি ক'লোঁ ঠেকৰ চৰাই ইংৰাজীত কুট বুলি ক'লোঁ এই কুট চৰাইবিধ মানে দক্ষিণ এছিয়াৰ যিখন বাৰ্ডছৰ গাইডবুক আছে সেইখনত পোৱা মানে পাইছিলোঁ 132 বিধ আছে গোটেই পৃথিৱীত এই জাতীয় চৰাই কিন্তু আমাৰ দক্ষিণ এছিয়াত আৰু পূব এছিয়াত 16 বিধ আছে মাত্ৰ গতিকে এই 16 বিধ এই ঢেকনৰ এই ইঞ্চি হিচাপত 16 ইঞ্চি আৰু 1.5 ইঞ্চি চাৰে 16 ইঞ্চি দীঘল হয় মূৰৰ পৰা ফিচালৈকে ইয়াৰ ফিচাখন বৰ চুটি আৰু চেণ্টিমিটাৰ হিচাপত 42 চেণ্টিমিটাৰ এই কথা কথা কি হেৰি ৱাৰি বাৰ্ড মানে ইহঁত বৰ সদা সতৰ্ক সদা সতৰ্ক হ'লেও আমাৰ মানুহে উৰি যাওঁতে গুলিয়াই মাৰে উপৰি ভ্ৰমণত যাওঁতে এইটো এটা বৰ ডাঙৰ অন্যায় আমাৰ মানুহৰ মহাপাপ তাৰ উপৰি গুলিয়াই মাৰাৰ উপৰি এই যে কুৰুৱা ঈগল বল্ড ঈগল গল্ডেন ঈগল ফেলকন ইত্যাদিবোৰে তেওঁলোকে বহুত অন্যায় কৰে পথাততে থৰি ধৰি খায়
গতিকে আজিলৈ মই এই চৰাই সম্পৰ্কত ক'লোঁ এইবিধ চৰাইৰ ওপৰত, আৰু মই এইখিনিতে আপোনালোকক আহ্বান এটা জনাম, এই যে মই চৰাইবিলাকৰ কথা কৈ আছোঁ, ইহঁতৰ সংখ্যা আজিকালি বহুত কমি গৈ আছে, অৱনতি হৈ আছে। সেইকাৰণে আমাৰ উঠি অহা প্ৰজন্ম, সৰু সৰু ল'ৰা ছোৱালী, মানে পঢ়া ল'ৰা ছোৱালী, এইবিলাকে জনাৰ কাৰণে মই এটা আহ্বান জনাইছোঁ। আৰু তেওঁলোকে যদি এইটো জানে যে এইবিলাক চৰাই আমাৰ পৃথিৱীৰ পৰা নোহোৱা হ'ব ধৰিছে, আমি এটা সময়ত যাই ইহঁতৰ এৰিয়াই দেখা পাম, গুগলত মাৰিলে বা নেটত মাৰিলে পিকচাৰখনে দেখা পাম, চৰাইটো দেখা নাপাম। যদি চৰাইটো যাতে আমি দেখা পোৱা অৱস্থাত বৰ্তমানে পৃথিৱীত আছে, যে সেইটো যাতে সিহঁতে পায় অহা প্ৰজন্মই এটা শিক্ষাও পায়, আৰু সিহঁতে ৰক্ষাৰ কাৰণে যাতে আপ্ৰাণ চেষ্টা কৰে আমাৰ এইবিলাক কথা শুনি, গতিকে এই এটা মই এটা আহ্বান জনাইছোঁ সৰু ল'ৰা ছোৱালীয়ে শিক্ষা পায়। আৰু তেওঁলোকে যদি কিবা কাৰণত কিবা দিগদাৰি পায়, অসুবিধা পায়, তেতিয়া আমাৰ ওচৰলৈ আহিলে আমি সম্পূৰ্ণ মানে বুজাই দিয়াৰ চেষ্টা থাকিম। মই আজিলৈ সামৰিলোঁ, নমস্কাৰ।